আপুনি লেখা মেলা কৰে নেকি? যদি আপোনাৰ ওচৰত প্ৰকাশ কৰিব লগা কোনো লেখা আছে তেন্তে আপুনি আমাৰ লগত যোগাযোগ কৰক। আমাৰ হোৱাটছএপ নম্বৰটি হ'ল 6003341853। নমস্কাৰ, জোনাকৰ পোহৰণিলৈ আপোনালোক সকলোকে স্বাগতম। আজি আমি কবিতাৰ শিতানত আগবাঢ়াব লৈছোঁ নিশাদেৱীয়ে পঠিওৱা এটি কবিতা। আজি কবিতাৰ শিৰোনাম চৰাই। চৰাই দেখিছা, নানা ৰঙেৰে পৰিপূৰ্ণ সেই চৰাইজাক, যাৰ মাতত সাৰ পাওঁ মই নিদ্ৰাৰ পৰা। চৰাইবোৰে উৰা মৰা দেখিছোঁ, মই থৰ লাগি চাই লওঁ। সেই সময়ত মোৰো মন যায় জানা চৰাই হয় আকাশত উৰিবলৈ। মই লগৰবোৰক কওঁ, চোৱাচোন বন্ধু, চৰাইবোৰে কিদৰে নীল আকাশত নাচি ফুৰিছে। মোৰো মন জানা বন্ধু, সেইদৰে নীল আকাশৰ শুকুৰা ডাৱৰৰ লগত খেলিব। নমস্কাৰ।